Okay friends, আপুনি যিটো এই হোৱাইট ডট বা বগা বলটো দেখিব পাৰিছে স্ক্ৰীনখনত এই বলটো কিদৰে এক্টিভেট কৰিব পাৰে সেই বিষয়ে আমি এই ভিডিঅ'টো বনাইছোঁ। যদি আপুনি এজন নতুন ইউটিউবাৰ হ'ব বিচাৰিছে তেতিয়াহ'লে এই ভিডিঅ'টি আপোনাৰ বাবে বহুত আৱশ্যকীয়। অন্তিমলৈকে চাওক আৰু শিকক ইয়াক কিদৰে এক্টিভেট কৰিম। মই এতিয়া ইয়াত কৈছোঁ ৱৰ্ডপ্ৰেছত দবাম, কিন্তু আপুনি ক'ত দবাইছোঁ আপুনি দেখিব পৰা নাই। মই এতিয়া চাওক, মই যেতিয়া ডেভেলপাৰ্ছ অপশ্যনলৈ গৈ এই টাচ পইণ্টক অন কৰি দিলোঁ তেতিয়া আপুনি এবাৰ চাই লওক। অলপ আগত যি কথা কৈছিলোঁ মই তাক এতিয়া আকৌ ৰিপিট কৰিম, কিন্তু আপুনি চাব পাৰ্থক্য কি। অ'কে আমি এতিয়া টিপি দিম ৱৰ্ডপ্ৰেছত। গতিকে আপুনি হোৱাইট ডটটো দেখিব পাৰিছেনে বাৰু? আমি এতিয়া টিপিম গুগল ফাইলছত। আপুনি দেখিব পাৰিছে বা ধৰিব পাৰিছে মই আপোনাৰ লগত কথা কৈ আছোঁ আৰু মোৰ আঙুলিটো ক'ত দবাইছোঁ, কিহৰ বিষয়ে মই আপোনাক এক্সপ্লেইন কৰিছোঁ তাক আপুনি বুজি পাব পাৰিছে। আহক তেতিয়াহ'লে আমি ছেটিংছলৈ গৈ কিদৰে এক্টিভেট বা ডিএক্টিভেট কৰিব পাৰি এই টাচ পইণ্টক সেই বিষয়ে জানিম। যাম ছেটিংছত আমি ক্লিক কৰি দিলোঁ। ক্লিক কৰি দিয়াৰ পিছত আমি যাম এবাউট ফোন। অ'কে এবাউট ফোনত ক্লিক কৰি দিলোঁ। এবাউট ফোনত ক্লিক কৰাৰ পিছত ছফ্টৱেৰলৈ যাম। ছফ্টৱেৰলৈ যোৱাৰ পিছত আমি এনেদৰে পাম বিল নম্বৰ 7 বা 8 টাইম ক্লিক কৰিব লাগিব। অ'কে নট 1 টাইম, 7 or 8 টাইমছ, 1 2 3 4 5 6 7। ইয়াত লিখা আছে ডেভেলপাৰ মোড হেজ বিন টাৰ্ণড অন, ইয়াৰ এক্টিভেটেড। গতিকে আমি পিছলৈ ঘূৰি যাম। ঘূৰি যোৱাৰ পাছত এবাউট ফোনৰ তলত আপুনি পাব ডেভেলপাৰ্ছ অপশ্যন। অ'কে ডেভেলপাৰ্ছ অপশ্যনত ক্লিক কৰি দিয়ক। ক্লিক কৰি দিয়াৰ পাছত আপুনি পাব ডেভেলপাৰ অপশ্যন। আপুনি ইয়াত দেখিব পাৰিছেনে? ইয়াৰ পিছত আপুনি ইয়াক অন কৰি দিয়ক। এতিয়া অফ হৈ গ'ল, ইয়াক অন কৰি দিয়ক। অন কৰি দি তললৈ গৈ আপুনি যি শ্ব' টাচেছ, অ'কে আপুনি ইয়াক অন কৰি দিয়ক। অন কৰি দিয়াৰ পাছত আপুনি দেখিলেনে হোৱাইট টাচ পইণ্ট আপুনি দেখিব পাৰিছে। গতিকে আপুনি ইয়াত আহি ইয়াক অন কৰি দিয়ক। কিন্তু আপুনি মনত ৰাখিব যে প্ৰত্যেক মোবাইলত বেলেগ ব্ৰেণ্ড বা কোম্পানী মোবাইলত বেলেগ ছেটিংছ থাকে। গতিকে মোৰ এইটো S7 Edge, ইয়াৰ ছেটিংছ বেলেগ। আৰু ভিভ'লৈ গ'লে কিদৰে ছেটিংছ পায় তাৰো মই ভিডিঅ' বনাই এতিয়া এই ভিডিঅ'টোত এড কৰি দিছোঁ। ভিভ' মোবাইলত এই টাচ পইণ্টটো বা টাচ পইণ্টক কিদৰে এক্টিভেট কৰিব পাৰি সেই ছেটিংছ মই দেখুৱাই দিছোঁ। তেতিয়াহ'লে আমি এই ছেটিংছত ক্লিক কৰিম। ছেটিংছত ক্লিক কৰি দিলোঁ। ক্লিক কৰি দিয়াৰ পিছত আমি যাম মোৰ ছেটিংছলৈ। অ'কে মোৰ ছেটিংছত ক্লিক কৰি দিলোঁ। মোৰ ছেটিংছত ক্লিক কৰি দিয়াৰ পাছত আপুনি এটা মনত ৰাখিব, ছেমছাঙত যদি এই অপশ্যনটোক অন কৰি দিব পৰা যায় তেতিয়াহ'লে আপুনি যাব লাগিব এবাউট ফোন, কিন্তু ভিভ' মোবাইলত যাব লাগিব ডাইৰেক্টলি ডেভেলপাৰ্ছ অপশ্যন। অ'কে তলত চবতকৈ তলত আছে ডেভেলপাৰ্ছ অপশ্যন। আমি তাত ক্লিক কৰি দিলোঁ। তাত ক্লিক কৰি দিয়াৰ পিছত আপুনি দেখিছেনে মই অলৰেডি অন কৰি থৈছোঁ ডেভেলপাৰ অপশ্যন। ইয়াক অন কৰি দিলোঁ আৰু তাৰপিছত তললৈ যাম। তললৈ গৈ আমি এক্টিভেট কৰিম শ্ব' টাচেছ। অ'কে ইয়াক ক্লিক কৰি দিম। এইটো যদি অফ হৈ থাকে তেতিয়াহ'লে আমি দেখিব নোৱাৰোঁ স্ক্ৰীনখনত মই এতিয়া টাচ কৰি দিছোঁ। আপুনি দেখিব পৰা নাই কি মই ক'ত টাচ কৰিছোঁ, কিন্তু মই যদি এই শ্ব' টাচেছ যদি অন কৰি দিলোঁ আপুনি দেখিছেনে এতিয়া হোৱাইট যিটো বল আপুনি দেখিব পাৰিছে। গতিকে এই অপশ্যনটো যদি আপুনি অন কৰি দিয়ে তেতিয়াহে ভিভ' মোবাইলত ই এক্টিভেট হ'ব। ফ্ৰেণ্ডছ, আপোনাৰ মোবাইলত যদি এই ছেটিংছ আপুনি বিচাৰি পোৱা নাই তেতিয়াহ'লে আপুনি প্লে ষ্ট'ৰলৈ যাওক। প্লে ষ্ট'ৰলৈ গৈ আপুনি ক্লিক কৰি দিয়ক। ক্লিক কৰি আপুনি ইয়াত লিখি দিব টাচ পইণ্টাৰ। অ'কে টাচ পইণ্টাৰক আপুনি আহিলে প্ৰথম এটা অপশ্যন পাব শ্ব' টাচ ইনেবলাৰ। আপুনি ইয়াক ইনষ্টল কৰি লওক। মই ইনষ্টল কৰি থোৱা আছে। গতিকে ইনষ্টল কৰি লোৱাৰ পিছত আপুনি যিটো এই টাচ পইণ্ট ইয়াত দেখিছে সেই টাচ পইণ্টটো আপুনি অন কৰি ল'ব পাৰিব আৰু আপুনি ইউটিউব ভিডিঅ' বনোৱাত বা এক্সপ্লেইন কৰাত এটা সহজ উপায় পাব। অ'কে আপুনি যদি এই ভিডিঅ'টো ভাল পালে প্লিজ ছাবস্ক্ৰাইব কৰক, লাইক কৰক, শ্বেয়াৰ কৰক আৰু থেংক ইউ ভেৰি মাছ ফৰ ৱাচিং দিছ ভিডিঅ' টিল দি এণ্ড। গুড নাইট।